ভাতৰ লগত দাইল, ভাজি আৰু লগতে যদি এখন লোকেল মুৰ্গীৰ মাংস হয় তেনেহ'লে খাবলৈ খুব ভাল লাগে নহয় জানো বন্ধু-বান্ধৱীসকল। আজি আপোনালোকৰ মাজলৈ মই লৈ আহিছোঁ এটা লোকেল মুৰ্গীৰ ৰেচিপিটো আপোনালোকক মই আৰম্ভণিৰ পৰা কি লৈছোঁ এইবিলাক দেখুওৱা নাই, সেয়েহে কৈছোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু ভিডিঅ'টো যদিহে ভাল লাগে লাইক কমেণ্ট কৰিব আৰু লগতে যিসকলে মোৰ চেনেলটোত নতুন প্লিজ তেওঁলোকে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰে। আজি মই লোকেল মুৰ্গী মাংস বনাইছোঁ একেবাৰে গাঁৱলীয়া ষ্টাইলত। আমি সৰু থাকোঁতে বা গাঁৱত কেনেকৈ মুৰ্গী মাংস বনাই খাইছিলোঁ, লোকেল কুকুৰা মাংস, তেনেকৈয়ে মই আজি বনাইছোঁ। গতিকে আপোনালোকে চাই থাকক। তেনেই সহজ আৰু সোৱাদ ভৰা ৰেচিপি। এতিয়া ৰেচিপিটো আৰম্ভ কৰোঁ। প্ৰথমতে কেৰাহীত তেলখিনি দি লৈছোঁ আৰু তেলখিনি গৰম হোৱাৰ লগে লগে আলুখিনি ফ্ৰাই কৰি লৈছোঁ। মই ইয়াত ডাঙৰ চাইজৰ আলু 4 টুকুৰা কৰি দি দিছোঁ। আলুখিনি ফ্ৰাই কৰি হোৱাৰ পিছত সেইখিনি তেলতেই দি দিছোঁ কুটি লোৱা পিঁয়াজখিনি। মই ডাঙৰ চাইজৰ 2টা পিঁয়াজ লৈছোঁ আৰু পিঁয়াজখিনি একেবাৰে ৰঙা হোৱালৈকে ভাজি লৈছোঁ। দেখিছেনে? ৰঙাকৈ পিঁয়াজখিনি যেতিয়া ভাজিম তেতিয়া মাংসৰ কালাৰটো খুব ধুনীয়া হয় আৰু বহুত সোৱাদ হয়। এতিয়া আদা, নহৰু আৰু জোখমতে জলকীয়া দিছোঁ। এইখিনি খুন্দি লৈছোঁ মই। খুন্দি লোৱা আদা, নহৰু, জলকীয়াখিনি এতিয়া পিঁয়াজখিনিৰ লগত খুব ধুনীয়াকৈ ভাজি লৈছোঁ আৰু জোখমতে দি দিছোঁ নিমখ আৰু হালধি। নিমখ হালধি মই ইয়াত কমকৈ ব্যৱহাৰ কৰিছোঁ কাৰণ মই মাংসখিনি আধা ঘণ্টাৰ বাবে ভালদৰে নিমখ, হালধি আৰু অলপ ৰঙা জলকীয়া গুড়ি, যিটো ৰেড চিলি পাউডাৰ হয়, কাশ্মীৰী ৰেড চিলি পাউডাৰটো সানি আধা ঘণ্টাৰ বাবে ৰেডি কৰি থৈছোঁ। এতিয়া এইখিনি মাংস মই ইয়াতে দি দিলোঁ। এতিয়া মাংসখিনি খুব ভালদৰে মছলাখিনিৰ লগত, কেঁচা মছলাখিনিৰ লগত, ভজা মছলাখিনিৰ লগত ভালদৰে মই এনেকৈ লৰাই গোটেইখিনি ভালদৰে মিহলাই দিম আৰু তেতিয়াহে মাংসখিনি খাবলৈ খুব সোৱাদ হ'ব। আৰু লোকেল মুৰ্গী মাংস বনাওঁতে যথেষ্ট টাইম লাগে, মিনিমাম 45 মিনিটটো লাগেই। গতিকে এতিয়া মই অলপ সময়ৰ বাবে এনেদৰে ভাজি থাকিম আৰু মাজে মাজে ঢাকি দিম আৰু অলপ সময়ৰ পিছত 5 মিনিটমানৰ মূৰে চাই থাকিম আৰু য'ত যি মা মছলা দিব লাগে দি থাকিম। এতিয়া দি দিলোঁ এচামুচ জিৰা পাউডাৰ। মই মাংস লৈছিলোঁ 1 কিলো মুৰ্গী মাংস। এতিয়া ইয়াতে চাহ চামুচেৰে এচামুচ জিৰা পাউডাৰ দি দিলোঁ। এতিয়া এই জিৰা পাউডাৰখিনি দি গোটেই মাংসখিনিৰ লগত ভালদৰে এনেকৈ মিলাই থাকিম আৰু মাংসটো যাতে লাগি নাযায় সেইবাবে গেছৰ ফ্লেমটো মিডিয়াম কৰি লৈছোঁ। এতিয়া এনেকৈয়ে ভালদৰে লৰাই হোৱাৰ পিছত পুনৰ ঢাকি দিলোঁ। আকৌ 5 মিনিটমানৰ মূৰত এনেকৈয়ে চাই থাকিম। এয়া দেখিছেনে? অলপ তেল এৰি দিছে আৰু মাংসখিনিয়ে এনেকৈ ফ্ৰাই কৰি থাকিব লাগিব। তাৰপিছতে মই ফ্ৰাই কৰি থোৱা আলু কেইপিচ দি পুনৰ ঢাকি দিলোঁ। এতিয়া মাংস আৰু মছলাখিনি ভালদৰে মিলি যাবৰ বাবে মই চাহৰ কাপেৰে 1 কাপ পানী দি দিছোঁ। পানীখিনি দি ভালদৰে আকৌ মিহলাই দিছোঁ। লৰাই এনেকৈ লৰাই দি পুনৰ ঢাকি দিব লাগিব। মাংসখিনি সিজোতে অলপ সময় লাগিবই, তেতিয়াহে মাংসৰ পৰা সোৱাদটো এৰি দিব, গোটেই আঞ্জাখন খাবলৈ ভাল হ'ব। এতিয়া আকৌ 5 মিনিটমানৰ বাবে ঢাকি দিম। এয়া দেখিছেনে? ধুনীয়াকৈ উতলি আছে মাংসখিনি। লোকেল মুৰ্গীৰ সোৱাদ এনেও খাবলৈ খুব ভাল হয়। এতিয়া এটা ডাঙৰ চাইজৰ বিলাহী মই পিচ কৰি কাটি দিছোঁ। কাটি সেইখিনি দি আকৌ ভালদৰে এনেকৈ গোটেইখিনি মিহলাই ঢাকি দিছোঁ।
তাৰপিছতে দি দিছোঁ জালুকৰ গুড়ি ইয়াতে মই 30টা মানে জালুক দিছোঁ। আচলতে চাহৰ চামুচেৰে 2 চামুচ দিছোঁ। জালুকৰ গুড়ি, লোকেল মুৰ্গীত জালুকৰ গুড়ি দিলে ফ্লেভাৰটোতো ভাল হয় আৰু খুব সোৱাদ হয় খাবলৈ। লগতে জালুকীয়া লোকেল মুৰ্গীৰ লগত খাবলৈ খুব ভাল লাগে। আমি সৰুৰে পৰাই যেতিয়া লোকেল মুৰ্গী খাওঁ তেতিয়া মানে জালুক ব্যৱহাৰ কৰোঁৱেই, খুব ভাল লাগে খাবলৈ। এয়া দেখিছেনে? এতিয়া গোটেইখিনি এনেকৈ ভালদৰে মিহলাই মাজে মাজে এনেকৈ চাই থাকিম 5 মিনিট মানৰ মূৰে মূৰে। এনেকৈ যিমানেই ভাজি থাকিম মাংসখিনি সোৱাদ খাবলৈ এনেকৈ সোৱাদ হ'ব। এতিয়া চাহ চামুচেৰে এচামুচ চিকেন মছলা পাউডাৰ মই গৰম পানীত মিলাই থৈ দিছিলোঁ এনেকৈ মাংস ঢাকি ৰখা বাতিটোত। এতিয়া সেইখিনি মিলাই পেলাই এতিয়া মাংসখিনিত দি দিলোঁ। ইয়াত আৰু বেছি গুড়ি মা মছলা মই দিয়া নাই, কাৰণ লোকেল মুৰ্গীও এনেই টেষ্টিয়ে হয়, সেইকাৰণে বেছি মা মছলা দিলে ইয়াৰ সোৱাদটো খুব ভাল নহয়। পুনৰ ঢাকি দিলোঁ। এয়া দেখিছেনে? মাংসখিনিৰ পৰা তেল এৰিয়ে দিছে আৰু মাংসখিনি প্ৰায় আধা সিজা হৈছে। এতিয়া ভালদৰে সিজিবৰ বাবে মই 4 কাপমান পানী দি দিলোঁ। আপোনালোকে পানীটো আপোনালোকৰ জোখত দিব আৰু মাংসখিনি সিজিবৰ বাবেতো অলপ পানী দিবই লাগিব। এতিয়া মই গেছৰ ফ্লেমটো ল' কৰি ভালদৰে মাংসখিনি সিজিবলৈ দিম। এতিয়া মিনিমাম 20 মিনিটমানৰ কাৰণে এনেকৈয়ে ঢাকি থৈ দিম। মুৰ্গী মাংসৰ জোলটো আপোনালোকে আপোনালোকৰ জোখমতে ৰাখিব, সেয়েহে পানীটো আপোনালোকৰ জোখতেই দিব, নিজৰ জোখত দি ল'ব আৰু বাকী মা মছলাবিলাকো আপোনালোকে জোখতেই দিব। এতিয়া মাংসখিনি হৈ গ'ল, মই এইটো জোখতেই ৰাখিছোঁ, খুব বেছিও জোল কৰা নাই আৰু যিহেতু আলু দিছোঁ একেবাৰে থুপথুপীয়াকৈ ৰাখিম মই। এতিয়া একেবাৰে শেষত দি দিলোঁ লোকেল ধনিয়া পাত। এতিয়া ধনিয়া পাতৰ দিনত আৰু সকলোতকৈ টেষ্টি হয় খাবলৈ, যিকোনো চব্জি বা মাংসৰ আঞ্জা সকলোতে ধনিয়া পাত দিলে খুব ভাল লাগে খাবলৈ। এতিয়া মাংসখিনি উতলি আছে আৰু মই এইটো জোখতে ৰাখি দিম। 2 পিচ আলু ভাঙি দিছোঁ হেতাৰে। এতিয়া লোকেল মুৰ্গীৰ আঞ্জাখন খোৱাৰ বাবে উপযোগী হৈ গ'ল। ফ্ৰেণ্ডছ, ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।